এবাৰ দলৰ পৰা বহিষ্কাৰ কৰা হৈছে দুই বিজেপি নেতাক। দল বিৰোধী কাম কৰাৰ অভিযোগ উত্থাপন হৈছিল দুই বিজেপি নেতাৰ বিৰুদ্ধে আৰু তাৰ পাছতে দলৰ পৰা বহিষ্কাৰ কৰা হৈছে দুগৰাকীকৈ বিজেপি নেতা। বঙাইগাঁও বিজেপিত এই ঘটনা সংঘটিত হৈছে। জনাইছোঁ বিস্তৃত খবৰ। দল বিৰোধী কাম কৰি বিপদত পৰিছে দুই বিজেপি নেতা আৰু এইবাৰ দলৰ পৰা বহিষ্কাৰ কৰা হ'ল দুই বিজেপি নেতাক। দল বিৰোধী কাম কৰাৰ বাবে প্ৰাথমিক সদস্যৰ পৰা বহিষ্কাৰ কৰিলে দুই নেতাক। বঙাইগাঁও বিজেপিৰ প্ৰবীণ দাস আৰু সৰজু দেৱীক বহিষ্কাৰ। প্ৰাথমিক সদস্য পদৰ পৰা বহিষ্কাৰ কৰা হৈছে দুই নেতাক। বঙাইগাঁও জিলা পৰিষদৰ সম্পাদক আছিল প্ৰবীণ দাস। ইতিমধ্যে প্ৰবীণ দাসক বহিষ্কাৰ কৰাৰ খবৰ লাভ কৰা হৈছে। বঙাইগাঁও মহিলা মৰ্চাৰ সভাপতি আছিল সৰজু দেৱী। ভাৰতীয় জনতা পাৰ্টীৰ বিৰুদ্ধে ষড়যন্ত্ৰত লিপ্ত হোৱাৰ অভিযোগ উত্থাপন হৈছিল দুই নেতাৰ বিৰুদ্ধে আৰু তাৰ পাছতে পদক্ষেপ গ্ৰহণ কৰা হৈছে। তাৎক্ষণিকভাৱে বলবৎ হোৱাকৈ সভাপতি ভৱেশ কলিতাই বহিষ্কাৰ কৰিছে দুই নেতাক। আৰু এই দুগৰাকী নেতাক দলৰ পৰা বহিষ্কাৰ কৰা হৈছে বঙাইগাঁও বিজেপিৰ। এই ঘটনা সংঘটিত হৈছে দল বিৰোধী কাৰ্যকলাপত লিপ্ত হোৱাৰ অভিযোগ উত্থাপন হৈছিল দুই নেতাৰ বিৰুদ্ধে আৰু তাৰ পাছতে তাৎক্ষণিকভাৱে বহিষ্কাৰ কৰা হৈছে। বঙাইগাঁও বিজেপিৰ প্ৰবীণ দাস আৰু সৰজু দেৱীক বহিষ্কাৰ। বঙাইগাঁও জিলা পৰিষদৰ সম্পাদক আছিল প্ৰবীণ দাস আৰু লগতে বঙাইগাঁও মহিলা মৰ্চাৰ সভাপতি আছিল সৰজু দেৱী। ইতিমধ্যে দুই নেতাক বহিষ্কাৰ কৰা হৈছে। ভাৰতীয় জনতা পাৰ্টীৰ বিৰুদ্ধে ষড়যন্ত্ৰত লিপ্ত হোৱাৰ অভিযোগ উত্থাপন হৈছিল আৰু তাৰ পাছতেই ভিতৰুৱাকৈ এক তদন্ত চলোৱা হৈছিল আৰু তথ্য লাভ কৰাৰ পাছতেই তাৎক্ষণিকভাৱে বলবৎ হোৱাকৈ সভাপতি ভৱেশ কলিতাই দুয়োকে দলৰ পৰা বিজেপি দলৰ পৰা বহিষ্কাৰ কৰিছে। কিন্তু দল বিৰোধী কাৰ্যকলাপত জড়িত থকাৰ অভিযোগ উত্থাপন হৈছিল আৰু তাৰ পাছতেই বঙাইগাঁও মহিলা মৰ্চাৰ সভাপতি সৰজু দেৱী আৰু বঙাইগাঁও জিলা পৰিষদৰ সম্পাদক প্ৰবীণ দাসক বিজেপি দলৰ পৰা বহিষ্কাৰ কৰা হৈছে। দল বিৰোধী কাম কৰাৰ বাবে প্ৰাথমিক সদস্যৰ পৰা বহিষ্কাৰ কৰিছে প্ৰাথমিক সদস্য পদৰ পৰা দুই নেতাক বহিষ্কাৰ কৰা হৈছে। দল বিৰোধী কামত লিপ্ত থকাৰ অভিযোগ উত্থাপন হৈছিল আৰু তাৰ পাছতে সভাপতি ভৱেশ কলিতাই আনুষ্ঠানিকভাৱে এই কথা জনাইছে। দুই নেতাক দলৰ পৰা বহিষ্কাৰ কৰাৰ খবৰ লাভ কৰা হৈছে বিজেপি দলৰ পৰা। বঙাইগাঁও বিজেপিৰ প্ৰবীণ দাস আৰু সৰজু দেৱীক বহিষ্কাৰ। জানিব পৰা মতে বঙাইগাঁও জিলা পৰিষদৰ সম্পাদক আছিল প্ৰবীণ দাস আৰু বঙাইগাঁও মহিলা মৰ্চাৰ সভাপতি আছিল সৰজু দেৱী। ইতিমধ্যে দুয়োকে বিজেপি দলৰ পৰা বহিষ্কাৰ কৰা হৈছে কিয়নো তেওঁলোকৰ বিৰুদ্ধে ষড়যন্ত্ৰত লিপ্ত হোৱাৰ অভিযোগ উত্থাপন হৈছিল দল বিৰোধী কাৰ্যকলাপ চলোৱাৰ অভিযোগ উত্থাপন হৈছিল আৰু তাৰ পাছতেই তথ্য লাভ কৰাৰ পাছতেই তাৎক্ষণিকভাৱে সভাপতি ভৱেশ কলিতাই বহিষ্কাৰ কৰিছে দুই নেতাক।